হাঙুৰ খাইছে, অভিযোগ এটা উত্থান হৈছে। আৰু ভাৰতীয় জনতা পাৰ্টীয়ে সদায় শূন্য সহনশীলতা নীতিক সদায় আগস্থান দি আহিছে, আপোনালোকে সকলোৱে জানে। আৰু বিশেষভাৱে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই দুৰ্নীতিৰ বিষয়ে কঠোৰতকৈ কঠোৰ ব্যৱস্থা সদায় গ্ৰহণ কৰি আহিছে। গতিকে আমাৰ ওচৰত এটা অভিযোগ এটা উত্থান হৈছে আমাৰ এজন কাৰ্যকৰ্তাৰ বিষয়ে। গতিকে যেনে ভাৰতীয় জনতা পাৰ্টীৰ যোনটো গৰিমা বা অনুশাসন, দলীয় অনুশাসন কোনো কাৰণে যে ভংগ হ'ব নোৱাৰে বা কোনো কাৰণতে দলীয় অনুশাসনক কোনো অপশক্তিয়ে যেন প্ৰশ্ৰয় দিব নোৱাৰে, সেই উদ্দেশ্যে আমাৰ যি কাৰ্যকৰ্তা যি হিমাংশু শেখৰ বৈশ্য ডাঙৰীয়াক সাময়িকভাৱে দলীয় দায়িত্বৰ বাবে বা যুৱ মৰ্চাৰ দলীয় দায়িত্বৰ বাবে অব্যাহতি দিয়া হৈছে। কেতিয়াও দুৰ্নীতিৰ বিৰুদ্ধে কেতিয়াও কেতিয়াও প্ৰশ্ৰয় নিদিয়ে ভাৰতীয় জনতা পাৰ্টীয়ে, সেই উদ্দেশ্যে যিহেতু নিহত অভিযোগ আহিছে প্ৰমাণ হোৱা নাই, গতিকে সাময়িকভাৱে আমি দলৰ বাবে অব্যাহতি দিছোঁ। আৰু পৰৱৰ্তী সময়ত আমাৰ প্ৰশাসন বা আজি আৰক্ষী লগতে দলীয় শীৰ্ষ নেতৃত্ব যি সিদ্ধান্ত লৈ লয় সেই সিদ্ধান্তই আমি মানি লওঁ।